ভারতীয় রেলর নতুন সংযোজন অত্যাধুনিক সুপারফাস্ট বন্দে ভারত এক্সপ্রেস গুয়াহাটির পৰাও আৰম্ভ হ'ব বন্দে ভারত সেৱা ইতিমধ্যে ভারতীয় রেলর সংযোজন ঘটিছে অত্যাধুনিক তথা সুপার স্পিড এক্সপ্রেস বন্দে ভারত ভারতত নির্মাণ হওয়া এই রেলখন অন্য দেশের রেলতকৈ কোনো গুণে কম নহয় রাজধানী এক্সপ্রেসতকৈও দ্রুত গতিত চলিব বন্দে ভারত এক্সপ্রেস এনজিপির পৰা গুৱাহাটীলৈ নিতৌ এবাৰকৈ অহা যোৱা কৰিব ৰেলখন পুৱা 10 বজাত এনজিপির পৰা আৰু আবেলি 4 বজাত গুৱাহাটীৰ পৰা চলাচল কৰিব এই বিশেষ ৰেলখন ৰাজধানী এক্সপ্ৰেছতকৈ প্ৰায় 1 ঘণ্টা 30 মিনিট সময় আগত আহি পাব ৰেলখন প্ৰথম পৰ্যায়ত ৰেলখনক সংযোজন কৰা হৈছে 8টাকৈ সম্পূৰ্ণ এচি ডবা ঘণ্টাত 110 কিলোমিটাৰ গতিবেগত চলিব এই বিশেষ ৰেলখন অবশ্যে পৰৱৰ্তী সময়ত এই গতিবেগ 130ৰ পৰা 160 লৈ বৃদ্ধি কৰা হ'ব এই বিশেষ ৰেলখনৰ প্ৰতিটো ডবাতে আছে সিসিটিভি কেমেৰা নিৰাপত্তাৰ বাবে ৰেলখনৰ বাহিৰতো আছে সিসিটিভি কেমেৰা পল্টন বজাৰ বঙাইগাঁও কোকৰাঝাৰ আলিপুৰদুৱাৰ আৰু এনজিপি ট্ৰকিব ৰেলখন 110 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা হৈছে এই বিশেষ ৰেলখন রাজধানী এক্সপ্রেসতকৈও অধিক সুরক্ষিত তথা অধিক সুবিধাযুক্ত এই রেলখনের ভাড়া অবশ্যই রাজধানী এক্সপ্রেসতকৈ কিছু পরিমাণে বেশি হব 29 কো 10:30 সে 11:30 কে বিচ মে প্রধানমন্ত্রী নরেন্দ্র মোদী জি স্বয়ং ইসকো হরি ঝন্ডি দেখা কে ইনগ্রাল রন হোগা ইসলিয়ে লেকিন অফিসিয়াল রন নেই হ্যায় উস দিন 30 বাজে সে ইসকা প্রপার রন চালু হোগা 6:10 পে एनजेपी से ट्रेन खुलेगी और यहाँ 11:40 पे 411 किलोमीटर का जो डिस्टेंस है वो 6 घंटे से कम में इवन आज की डेट में जो राजधानी ट्रेन है जो इस पूरे रीजन में सेक्शन में फास्टेस्ट ट्रेन होती है उस राजधानी ट्रेन के कंपैरिजन में 40 से 45 मिनट ये ट्रेन कम समय लेगी इसमें 8 कोच हैं करीब 530 पैसेंजर इसमें बैठ सकते हैं एक साथ जा सकते हैं सारे कोचेस पहली चीज जैसे आप लोगों को पता है ये कंप्लीट मेक इन इंडिया रेक বৃহস্পতিবাৰে দ্বিতীয়বাৰৰ বাবে এনজেপিৰ পৰা গুৱাহাটীলৈ পৰীক্ষামূলকভাৱে চলিলে বন্দে ভাৰত এক্সপ্ৰেছ অহা 29 মে'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিব এই বিশেষ ৰেলখন ৰেল বিভাগে সাধাৰণ জনতাক এই ৰেলখনক অন্য ৰেলৰ সৈতে তুলনা নকৰিবলৈ আহ্বান জনাইছে সংবাদ মাধ্যমৰ জৰিয়তে ভিডিও জার্নালিস্ট সৌরভ দের সৈতে সমরজ্যোতি শর্মার রিপোর্ট প্রাগ নিউজ।